অনুসূচিত জাতিৰ ভুয়া প্ৰমাণপত্ৰ লৈ নুমলীগৰ সুধানগৰত চাকৰি কৰা একাংশ অনা অনুসূচিত জাতিৰ বিষয়ৰ বিৰুদ্ধে সৰব হল গোলাঘাট জিলা অনুসূচিত জাতি ছাত্ৰ সন্থা। জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সমীপত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে সংগঠনটোৱে। প্ৰসংগ অনুসূচিত জাতিৰ জাতিগত প্ৰমাণপত্ৰ জালিয়াতি, প্ৰতিবাদত উত্তাল হল গোলাঘাট জিলাৰ উপায়ুক্তৰ কাৰ্যালয়। অনুসূচিত জাতিৰ জাতিগত প্ৰমাণপত্ৰ জালিয়াতি কৰি নুমলীগৰ তেল শোধনাগাৰত চাকৰি কৰা একাংশ অনুসূচিত জাতিৰ বিষয়াৰ বিৰুদ্ধে সৰব হল গোলাঘাট জিলা অনুসূচিত জাতি ছাত্ৰ সন্থা। গোলাঘাট জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সমীপত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে সংগঠনটোৰ শতাধিক সদস্যই। নুমলীগৰ শোধনাগাৰত প্ৰায় 15 গৰাকী অনুসূচিত জাতিৰ ভুৱা প্ৰমাণপত্ৰ লৈ অনুসূচিত জাতিৰ পদত অনা অনুসূচিত জাতিৰ লোকে চাকৰি কৰি আছে। এই বিষয়া কৰ্মচাৰীসকলক গ্ৰেপ্তাৰ কৰিব লাগে আৰু শীঘ্ৰে নুমলীগৰ শোধনাগাৰৰ পৰা চাকৰিৰ পৰা খেদাই দিব লাগে। এই দাবী লৈ আমি দীৰ্ঘদিন প্ৰতিবাদ সাব্যস্ত কৰি আহিছোঁ, আমি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ, কিন্তু আজি তাৰিখলৈকে গোলাঘাট জিলা প্ৰশাসনে আৰু নুমলীগৰ শোধনাগাৰ কৰ্তৃপক্ষই ব্যৱস্থা গ্ৰহণ কৰা নাই। সেইকাৰণে আমি পুনৰ আজি আন্দোলনৰ কাৰ্যসূচীৰ জৰিয়তে আমি সকীয়াই দিছোঁ যে শীঘ্ৰে এই বিষয়াসকলক গ্ৰেপ্তাৰ কৰিব লাগে আৰু চাকৰিৰ পৰা খেদাব লাগে। ভুৱা প্ৰমাণ পত্ৰৰে চাকৰি কৰা বিষয়াসকলৰ নামো ঘোষণা কৰে সংগঠনটোৰ জিলা নেতৃত্বই। আমি এই বিষয়াসকলৰ নাম আজি ল'ব বিচাৰিছোঁ, যি 15 জন বিষয়াৰ নাম আমি ইতিমধ্যে ঘোষণা কৰিছোঁ আৰু আমাৰ তালিকাত এই নাম আৰু বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। আমি ইতিমধ্যে তদন্ত চলাই আছোঁ ঠায়ে ঠায়ে। এই বিষয়াসকল হ'ল গৌতম চন্দ্ৰ বৰা, কপিল মেধি, দেবেন্দ্ৰ শইকীয়া, ফুকন চন্দ্ৰ ডেকা, সঞ্জীৱ কুমাৰ দাস, নিৰোধ কুমাৰ হালৈ, অনম্ৰতন মিত্ৰ, মিলন কুমাৰ ৰয়, নবীন ডেকা, উৎপল তালুকদাৰ, মনোজ কুমাৰ বিদ্যাৰ্থী, অভিজিৎ মজুমদাৰ, বিনয় কুমাৰ মৰল, ভগৱান চন্দ্ৰ হালৈ আৰু সুবুল চন্দ্ৰ হাদৈ। এই 15 জন বিষয়াক শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে আৰু নুমলীগৰ শোধনাগাৰৰ পৰা চাকৰিৰ পৰা বৰ্খাস্ত কৰিব লাগে। যদি আমাৰ এই দাবী মানি নলয় তেতিয়াহ'লে আমি নুমলীগৰ শোধনাগাৰত হাজাৰ হাজাৰ মানুহ নি আমি আন্দোলনৰ কাৰ্যসূচীৰ জৰিয়তে শোধনাগাৰৰ কাম কাজ কিন্তু আমি স্তব্ধ কৰি দিবলৈ বাধ্য হ'ম। এই কথা আমি শেষবাৰৰ বাবে নুমলীগৰ শোধনাগাৰ কৰ্তৃপক্ষক সকীয়াই দিছোঁ আৰু গোলাঘাট জিলাৰ প্ৰশাসনকো আমি সকীয়াই দিছোঁ, যিহেতু ইতিমধ্যে আমি বাৰম্বাৰ স্মাৰক পত্ৰ দিছোঁ। SP মহোদয়কো আমি অভিযোগ দাখিল কৰিছোঁ, উপায়ুক্ত মহোদয়কো আমি অভিযোগ দাখিল কৰিছোঁ। গতিকে আমাৰ দাবী মানি লওক, অন্যথা এই আন্দোলন কিন্তু অধিক জংগী হৈ উঠিব। ইপিনে ভাৰতীয় চাহ বৰ্ডত হোৱা কেলেংকাৰী তদন্তৰ দাবী জনাই প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনটোৱে। কেমেৰাত বিতু আৰু বিকাশৰ সৈতে গোলাঘাটৰ পৰা পংকজ হাজৰিকা, আছাম টক্ছ।